গুড মর্নিং সকলকে স্বাগতম জানালো সীমান্ত টিউবচান ভগলৈ আৰু এতিয়া বাজি ৰাতিপুৱা পাঁচটা আৰু আজি আমি ইয়াৰ পৰা গুচি যাম সকলোৱে যোৱাকালি ছাৰ সকলে কৈছে আমি যাব লাগিব তো সকলে আজি গুচি যাম আৰু সকলে এতিয়া মানে বেগ চেগ চব ৰেডি হৈ আছে লাহে লাহে তো মানে 5:30 বজাত ইয়াৰ পৰা যাব লাগিব আৰু আধা ঘণ্টা লাগিবছে আৰু আজি মানে আপোনালোক সকলোবিলাক দেখাম মানে ব্লগ এটা ব্লগে চিষ্টেম ভিডিঅ' বনাম যে কেনেকৈ যাম ক'ত যাম সকলোবিলাক চাই থাকিব আৰু মোৰ মানে মানে ট্ৰেইনিং হ'ব তামোলপুৰত যিটো মানে এটা গেৰুৱা নামৰ জাগা আছে তো তাত হ'ব মোৰ ট্ৰেইনিং আৰু তাৰপাছত হ'ব উমৰৈ আৰু এইফালে চকীফালৰ ক'ত হ'ব আৰু আৰু সকলে এতিয়া চব বেগ চেগ ৰেডি হৈ আছে দেখা পাইছে আপোনালোকে চব ৰেডি হৈ আছে এইফালে বল ভাই বল বল যাব লাগে এ ফারুক বল বল যাব লাগে ৰেডি আৰু এইফালে আছে মোৰ বেগ এইটো ডাঙৰ বেগ এইটো এটা সৰু বেগ আছে পিঠিত ইয়াত মানে টিং আছে আৰু ইয়াত আছে মানে আপোনাৰ গাৰু কম্বল এইখিনি আছে চব মিছিউ এইফালে ফটো শ্বুট হৈ আছে ইৰ তো এতিয়া সকলে ৰেডি হৈছে বেগ চেগ চব ৰেডি আৰু এইফালে ৰাতিপুৱা হৈ গ'ল সকলে এতিয়া ৰেডি যাব লাগে এতিয়া মানস ভাই যাব লাগে আর আমার তো একালে বসে মানস ভাই আসো একালে মনে রাখি ও মানস ভাই আজি যে যাবি কি মন করে লাগছে না লাগা না ইয়াতে পুরো ভাল লাগিছে কি ভাল লাগিছে সদা একালে নাই আমি সদা একালে তো পামে তো ন আজি সকলকে মানে এদি যাম না নতুন ইজন আজি আজি ইমান দিন আমি একালে আসলো ইতা সব মানে ভাগ ভাগ হই যান তো কিবা এটা মানে বিয়া লাগি আছে এটা এটা ভাল লাগিছে যে মানে অসরতে মানে পাইছো টেনিশন তার এ আমি তো না আমি বহুত দূর তো দূর আছে আরে এইফালে আছে আমার এসআই স্যার আমার তো এসআই মিসিউ সীমান্তরা এভরিওয়ান মিসিউ তো ঠিকই আছে মানে দেখা পাই দেখিব ভিডিওটো সকলোকে চাই দেখিব আৰু এতিয়া সব মানে যাবলৈ ৰেডি হৈ আছে চাই দেখো এইখনে যাব তামোল কৰ লৈ যাব এখন গাড়ীয়ে আৰু সব এনেকৈ মানে বেগ চেগ ভৰাই আছে এইটো মোৰ বেগ হেল্ল' হেল্ল' এনেকৈ সব মানে বস্তু ভৰাই আছে হেঙ্গাৰতে যাম আমি সকলোৱে আমি একেলগে থাকিম ভাই আৰু বেলেগ গাড়ী এখন আছে সিফালে দেখি আছে এখন গাড়ী সেইখন শ্বিলং যাব উমৰৈ আৰু শ্বিলং সেইখন আৰু ছোৱালীখিনি যাব তাতে নাই উঠে দিম একেলগে লগ পাম লগ পাম কেতিয়া ভাই সকলোৱে এনেকে এতিয়া ৰেডি হলো যাবা এই চব গাড়ীত বহি ললো চব গাড়ীত বহি ললো এনেকে মানুহ আমি আমি আছো আৰু বেলেগ মানে বেলেগ মানে চব মানে বেলেগ গাড়ীত গৈছে চব মানে ভাগ ভাগ হৈ গৈছে তো কিবা এটা মানে বেয়া লাগিছে আৰু যিমান দিন হলেও কিবা এটা ইমোশ্যন আছে আৰু তো যি কি নহওক এনেকৈ থাকিব লাগিব নাকি মানস ভাই আমি সব একেলগে থাকিম গোটেই আমি গোটেইকেইটা একেলগে থাকিম তো এনেকে আমাৰ যাত্ৰা এতিয়া আৰম্ভ হ'ল গোয়িং টু তামোলপুৰ আৰু আহি পালো পাঠশালা ইয়াতে কিবা এটা খাই লওঁ আৰু তাত গৈ মানে কেতিয়াবা কিবা হিচাপ নাইতো সেইকাৰণে ইয়াতে কিবা এটা খাই লওঁ হোটেল কোনোবা কি আছে সেইফালে আছে নেকি অঁ সেইখন হোটেলত কিবা এটা খাই লওঁ আৰু এইখন হোটেলত লগ পালোঁ এইটো আমাৰ আছে ছাৰ আছে এছ আই ছাৰ তো ছাৰক লগ পালোঁ আৰু এইফালে আছে আমাৰ লগত একেলগে পষ্টিং হ'ব মানে বিশ্বনাথত ট্ৰেইনিং তাৰজান ইয়াতে কিবা এটা খাই লওঁ আৰু ৰাতিপুৱা এই পুৰি চব্জি পুৰি চব্জি আৰু শুকান ৰুটি চাহ পানী খাই আহিলোঁ আৰু এতিয়া গাড়ী ৰখি আছে গাড়ীত যাব লাগিব এতিয়া আৰু গাড়ী নৰখে
ডাইরেক্ট মানে তামুলপুর যাব এই ফেলে আছে গাড়ি তো ডাইরেক্ট তামুলপুর যাই আছো সাইডে কিবা ফিলো দেখে কলিকে আৰু আহি পালো এতিয়া তামুলপুর আৰু আমাৰ সম্মুখতে আছে গেৰুৱা মানে তামুলপুৰটো আৰু ইয়াৰ পৰা ভিডিঅটো এতিয়া এখেতে হেলো ৰেষ্টো মানে আৰু ভিডিঅ বনাব নোৱাৰো আৰু কোন দিনা ভিডিঅ বনাব আৰু তাৰ ঠিক ঠাক নাই কাৰণ জানেই আৰ্মি বেছি ষ্ট্ৰিক হয় আৰ্মিটো তো আৰু এইখিনিতে সমাপ্ত কৰিলো এতিয়া ভিডিঅ গিলা লাহে লাহে লৈ আছিল ভিডিঅটো চাবলৈ ধন্যবাদ